নমস্কার বন্ধু সকল, পুনৰ নতুন এটা ভিডিও লৈ আহিছো। ভিডিওটো হেখলৈকে চাই থাকি কুকুৰাটো পুৰা ডাক দি আছে, ক ক ক ক। এইটো ছাইডত চাওক, আমাৰ ধুনীয়া ধুনীয়া ৰঙা গোলাপ ইমান ধুনীয়াকৈ ফুলি আছে। এইটো ছাইডত সৰু বেগান লাগি আছে, বেগনা সৰু বেগিনা বেগিনা। এইজোপাৰ হৈছে বগৰী, প্ৰথম লাগিছে এবাৰ। তাকে আপোনালোকক অলপ দেখাই দিওঁ বোলো, কওক যে প্ৰথম বগৰী লাগিছে। এইয়া চাওক, এবছৰ হোৱাই নাই বগৰীজোপা, ইতি ধুনীয়া বগৰী। এইটো দেখিছেনে, এইটো হৈছে আমি খোকা বুলি কওঁ। টেঙা পাৰিবৰ কাৰণে টেঙাবোৰ যাতে ফাটি নাযায়, তলত পৰিলেতো ফাটি যায়, ফাটি নাযাবৰ বাবে ইয়াত এইটো লগাই লৈ পাৰোঁ, টেঙাবোৰ ফাটি নাযায়। এইটো চাওক, গছৰ পৰা ছিঙিছোঁ আৰু খাই দিলোঁ এক কামৰ। আজি মোৰ মিনি ব্লগটো চাই কেনে লাগিলে নিশ্চয় কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু যদি নতুন কোনোবা আছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।